Alo chưa? Được rồi đó. हेलो फ्रेंड्स की खबर आपनालोकर आशा करो आपनालोक सकलोय भाले कुखले आसे आजि व्लॉग अकनमान बेलेकय भाबिसु करो आरो आपनालोके साई थाकिबो भिडियोटो एकेबारे हेखले की पारो आपनालोकक देखाबो ट्राई करिम आजि रबिबार आरो एतिया मिस्टार लगत आमी आहिसु उलाय किय उलाय आहिसु आपनालोकक जानाम बारो बहुदिन आमि बाहिरत एको खुआ नाय कोरोना कारणे हेइ कारणे उलाइसिलु आरो लगते एटा मोबाइल लबो लगा आसिले हेइ बाबे एतिया मय आसु मोबाइलर दुकानत आरो तार माजते पानीपुरी देखि खाबो मन गोल पानीपुरी दुकानखन मोबाइलर दुकानर सन्मुखते आसिले हेइ कारणे खाबो मन गोल मय पानीपुरी खालु बेटा आरो मिस्टारे नाय खुआ मय खालु आसलते मोबाइल तो मैं जी लब आई मोबाइल तो दुकान एवेलेबल ना और काखर दुकान एखन आनबाणी समय आधा घंटा मान समय वेट कर दी आम भाविले समय आम क्या अकन खाई लो मिस्टारे बाहर क्या खाब कैसे कि पानीपुरी देखि मैं थकबा ना और सरकार पानीपुरी भाई आगते खाई ल और ये दुकान मोबाइल दुकान जो आम आसलते मोबाइल मूक लगा जो दुमाह मानने बहुत आगरपर लगा कि मैं सीट प्रयोजन बोध इन करा आगर मोबाइल जी भिडिओ मैं यूट्यूब आपलोड कर मोबाइल तो माने बहुत बेसि बेहद गई आगरपर बेहे कि यूट्यूब चेनेल खोलार टाइम मैं भबा ना मोर हाथ मोबाइल ना मोबाइल तो इन मानने बेहद बेस्ट क्वालिटी मोबाइल ना मैं एक बारे भबा ना हठात यूट्यूब चेनेल मैं खुली दिल मैं जी भिडिओ एक बारे क्वालिटी बेहे और मोबाइल मोर एने लगा कारण बेटा मोबाइल तो मोर तीन बार मान पानी पेलैसे पानीपुरी खुआ हो गल तार मेघा प्लाजा गुवाहाटी बेलतलात आछे मेघा प्लाजा और तात आहिलो तात चाउमिन और चिकेन टेंडरी अकनमान लले हेखिनि आमि खाई आको मोबाइल दुकान जाम मोबाइल दुकान आमाक आधा घंटा समय कैसे और हेकारणे भाबिलो एखिनि खाई मेली लो और तार पिछत आको मोबाइल दुकान जाम मैं कह आसो मोर मोबाइल क्वालिटी बहुत बेहे के एने मैं मोर फेस धरव नो मोबाइल आसलते पानी बहुत बार पेलर कारण मोबाइल तो बहुत बेसि बेहे और इने मोबाइल मोबाइल लगा घर नर्मेलि चलिए मोर मोबाइल तो मानने भल ना सरकार और इतना आम आको मोबाइल दुकान जा और सरकार भाविल फाइनेलि मोबाइल मैं लै लो कारण बहुत बेसि असुविधा और इने घर व्यवहार कर मोबाइल लगे ओनली भिडिओर कारण नर व्यवहार कर मोबाइल लगे और सरकार भाविल मोबाइल लै लो और बेलतलार दुकान एखन सोमाल आगरपर मैं भाई आसो मोबाइल लम लोले और सुधिल ना हठाते ला हल जदि आगरपर डिस्काशन हो मिस्टर लगत किन्तु आजिये लम हेतु फिक्स नासिले आरो फाइनली मोबाइल तो पालो आरो आमी एटुए किनिलु नतुन मोबाइल एतिया मैं फटो उठिछो आरो एखन होइसे नतुन मोबाइल उठुवा फटो केनेकुवा लागिसे कमेन्ट करिबसुन बारु हे गाइस एतिया मंडे रातिपुवा हेखिनी भिडिओ आसिले जोवाकालि सान्डे सन्ध्यार आमि मोबाइल लै आहिलु राति चाउमिन आरु आमि तेनेकै चिकेन टेंडरी खुआ कारणे राति आरु मय घरत आहि भात बनुवा नाय हेया खाय आमि राति खुलु आरु एतिया मर्निंग उठि मय रंधा बढ़ा करिलु तार पिछत एतिया मिस्टर उलाइसे अफिसत जाबो मिस्टारक मैं विदाय दिल मैं खाम चाह कारण मैं चाह खुआ ना सकोबू रंधा बढ़ा करूँ
আৰু মিষ্টাৰক অফিচত পঠাই খুৱাই মেলি এতিয়া ভাবিছোঁ মই প্ৰথম চাহ খাওঁ। ৰাতিপুৱা একাপ আৰু সন্ধিয়া একাপ বাৰু চাহ খোৱা যায়, কিন্তু মই গাখীৰ চাহ নাখাওঁ, মই ৰঙা চাহে খাওঁ আৰু ব্ৰিটেনিয়া বিস্কিট। আচলতে মই বিস্কিটো বেছি বেলেগ একো নাখাওঁ, আপোনালোকে আগৰ ভিডিঅ'ত চাগে গম পাইছিলে মই বেলেগ ধৰণৰ বিস্কিট কোনো একোৱে নাখাওঁ, মই অনলি ব্ৰিটেনিয়া বিস্কিটেই খাওঁ আৰু লগতে ৰঙা চাহ। বহুতে লাজ দিব পাৰে কিন্তু উপায় নাই, মই গাখীৰ দিয়া চাহ একেবাৰেই নাখাওঁ কাৰণ অকণমান হেলথৰ কাৰণে বেয়া আৰু মই অলপ গাখীৰ চাহ বেয়া পাওঁ আৰু সেইকাৰণে ৰঙা চাহ লগতে ব্ৰিটেনিয়া বিস্কিটেৰে ৰাতিপুৱা এতিয়া আৰম্ভণি কৰিছোঁ। আৰু এই যে আপোনালোকে ভিডিঅ' চাই আছে, এই ভিডিঅ'টো মই নতুন মোবাইলেৰে কৰিছোঁ, কোৱালিটি কেনেকুৱা আহিছে প্লিজ আপোনালোকে জনাব নাপাহৰিব। আৰু বহুত ভাল লাগিছে মনটো যে মোবাইলটো আহিছে, আৰু সেইকাৰণে এতিয়া ভাবিছোঁ যে যিমান দূৰ ভিডিঅ' বাৰু অকণমান কৰিব ট্ৰাই কৰিম আৰু আপোনালোকে আগৰ দৰে সহায় দি থাকিব, কিবা ভুল থাকিলে সেইখিনি শুধৰাই দিব বুলি আশা কৰিলোঁ। আজি ৰাতিপুৱা পৰাঠাৰ লগত খাবলৈ কোনো ভাজি বনোৱা নাছিলোঁ, মই যে আপোনালোকক দেখাইছিলোঁ মধুৰিআমৰ জেলি সেয়াৰ লগতেই খালোঁ। আৰু বেটাৰ কাৰণে ভাবিছোঁ ভাত একেবাৰে ৰান্ধোৱেই কাৰণ বেটাই ভাত খাব বিচাৰে, আৰু সেইকাৰণে মই ইয়াতে ভাবিছোঁ আজি চিম্পল কৰিম, আলু পিটিকা ভাত বনাম। আৰু তাৰ বাবে মই আলু পিটিকা কৰিব লৈছোঁ, কিন্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ভাবিলোঁ এই আলু পিটিকাবিধ অকণমান বেলেগ ধৰণৰ হয়, কিন্তু ইয়াৰ সোৱাদ আপোনালোকে যদি এবাৰ লয় কেতিয়াও নাপাহৰে, বহুত বেছি টেষ্টি লাগে খায়। আৰু মোক এই ৰেচিপিবিধ শিকাইছিলে মোৰ মামাই। আচলতে মই সৰু থাকোঁতে মোৰ মাৰ বহুত বেমাৰ হৈছিলে আৰু হস্পিটেলত কেতিয়াবা 3 মাহ কেতিয়াবা 6 মাহ তেনেকৈ থাকিব লগা হৈছিল, আৰু সেই সময়খিনি আমাৰ মামাই আমাক আহি ৰখিছিলে আৰু মামাই সঘনাই আমাক এই ৰেচিপিটো মানে আলু পিটিকা দাইল ভাত আমাক খুৱাইছিল। আৰু তেতিয়া ভাবি পোৱা নাছিলোঁ যে ইমান টেষ্টি আলু পিটিকাটো কেনেকৈ কৰে, কিন্তু মই ডাঙৰ হোৱা যেতিয়া সুধিলোঁ তেতিয়া মামাই শিকাই দিলে বহুত বেছি টেষ্টি হয়, আপোনালোকে এবাৰ বনাব। মই ইয়াৰ পদ্ধতিটো বাৰু আপোনালোকক এতিয়া জনাই দিম। টাৱা এখন গৰম কৰি তাতে কাটি লোৱা জ্বলা আৰু পিঁয়াজ একেবাৰে কম মিঠাতেলত ফ্ৰাই কৰি ল'ব লাগে আৰু লগতে আলুকেইটা বইল কৰি অকণমান ফ্ৰাই কৰি ল'ব লাগে। গেছ পূৰা হাই ফ্লেমত ৰাখিব লাগে আৰু পিঁয়াজখিনি অকণমান জ্বলি যাব দিব লাগে, তেনেকুৱা ধৰণত বনাই। আৰু মোৰ এইখিনি হৈ গৈছে ফ্ৰাই কৰা, গতিকে এতিয়া মই বেটাৰ কাষত আহিছোঁ। এয়া বেটাই জনি জনি গাই আছে, চাওকচোন। আৰু সেই আলু পিটিকাবিধৰ কাৰণে টাৱাখন অকণমান গৰম হ'ব লাগে বেছিকৈ আৰু তেল অকণমানি দিব লাগে, তেল বেছিকৈ দিব নালাগে, অকণমান তেল দি তাতে আটাইখিনি ফ্ৰাই কৰি পিটিকা কৰিলে ইমান বেছি সোৱাদৰ হয়। অকণমান আলু পিটিকাৰে ধুনীয়াকৈ ভাতখিনি খাই দিব পাৰি, আপোনালোকে যদি বিলিভ নকৰে এবাৰ বনাই চাব আৰু তাৰপিছত কমেণ্ট কৰিব। এতিয়া মই এয়া আলু পিটিকা দাইল ভাত আৰু নেমুৰে বেটাক খুৱাই দিম, কিন্তু মই এতিয়া নাখাওঁ, মই অকণমান দেৰিকৈ খাম। তাৰ আগতে মই এটা মিঠা ৰেচিপি বনাম যিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। ইয়াতে মই লৈছোঁ কল, অকণমান মজি যোৱা কল আছিলে, জাহাজী কল, আৰু সেইখিনিৰে ভাবিছোঁ কেক বনাই দিওঁ কাৰণ যিহেতু মোবাইল লৈছোঁ আৰু লগতে অকণমান ঘৰত মিঠাই এটা বনালে ভাল লাগে নহয় জানো, সেইকাৰণে ভাবিলোঁ যে কি মিঠা বনাওঁ, কলকেইটাও আছিলে অকণমান মজিয়ে, ভাবিলোঁ কেক বনাই দিওঁ। আৰু সেইকাৰণে ইয়াতে মই মিক্সি গ্ৰাইণ্ডাৰত কল আটাইখিনি বাকলি চেলাই লৈছোঁ, তাতে মই আধা কাপ চেনি ব্যৱহাৰ কৰিছোঁ আৰু লগতে এই কাপটোৰেই মানে এইটো চাহ খোৱা কাপ হয়, সৰু চাহ খোৱা কাপ, এইটোৰে মই একাপ ৰিফাইন ল'ম। আধা কাপ চেনি ল'লোঁ আৰু একাপ ৰিফাইন, আৰু এইখিনি এতিয়া মই মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। মিষ্টাৰে যিহেতু ইমান মৰমত মোক মোবাইল দিছে গতিকে ভাবিলোঁ মিষ্টাৰৰ কাৰণেই এই কেকটো বনোৱা যাওক। আৰু এয়া চাওক পেষ্ট মোৰ বনোৱা হৈ গৈছে, ইয়াতে এতিয়া মই অকণমান নিমখ এড কৰিলোঁ, লগতে ডাঙৰ চামুচেৰে 3 চামুচ মই কোকো পাউডাৰ ব্যৱহাৰ কৰিলোঁ আৰু লগতে ইয়াতে ময়দা ডাঙৰ কাপেৰে 1 কাপ ব্যৱহাৰ কৰিছোঁ। পৰিমাণসমূহ আপোনালোকে বনালে নিজৰ হিচাপ মতে ল'ব, যদি সৰু কাপেৰে ল'ব বিচাৰে কেকটো অকণমান সৰু হ'ব।
আৰু এয়া হৈছে বেকিং পাউডাৰ ডাঙৰ চামুচেৰে মই এচামুচ আধা ল'ম মানে সৰু চামুচেৰে হ'লে তিনি চামুচ হ'ব যিহেতু ইয়াতে কল ময়দা বহুত বেছি আছে সেইকাৰণে বেকিং পাউডাৰ অকণমান বেছি লাগিব মই ইয়াতে লৈছোঁ বেকিং পাউডাৰ তিনি চামুচ আৰু এইখিনি হৈছে বেকিং চ'ডা বেকিং পাউডাৰ মই সৰু চামুচেৰে তিনি চামুচ বুলি ক'লোঁ ডাঙৰ চামুচেৰে হ'লে ডেৰ চামুচ হ'ব আৰু এতিয়া আটাইখিনি মই ভালকৈ মিক্স কৰি ল'ম ইয়াতে কণী ব্যৱহাৰ কৰিব নালাগে আমি কলৰ কেক বনাই আছোঁ কিন্তু ইয়াতে কণী ব্যৱহাৰ কৰিব নালাগে আৰু বিশ্বাস কৰক এই কেকটো বহুত বেছি সোৱাদৰ হয় কিন্তু আমি এইখিনি যেতিয়া ফেটি ল'ম তাতে এটা কথা মন কৰিব লাগিব যে আমি এটা ছাইডেই ফেটিব লাগিব মানে মই যদি ৰাইট ছাইডে ফেটোঁ ৰাইট ছাইডেই ফেটিব লাগিব এই মিশ্ৰণখিনি এতিয়া মই লেফ্ট ছাইডে ফেটি আছোঁ গতিকে মই বাও ছাইডেৰেই ফেটি থাকিব লাগিব মানে মিশ্ৰণখিনি মই ধুনীয়াকৈ ঘোল বনাই ল'ব লাগিব বহুত টাইম ভালকৈ এইখিনি যিমান মই ফেটিম সিমানেই এইখিনি স্মুথ হ'ব ধুনীয়া হ'ব পেষ্টখিনি আৰু কেকটো সিমানেই ছফ্ট হ'ব খাবলৈ আৰু এয়া মোৰ হৈ গৈছে এতিয়া মই এই সৰু এটা কণ্টেইনাৰ লৈছোঁ আৰু ইয়াতে এইটো কেক বনোৱাই হয় আৰু ইয়াতে মই ৰিফাইন অকণমান এড কৰি ধুনীয়াকৈ সানি লৈছিলোঁ আৰু এতিয়া আটাইখিনি মিশ্ৰণ ইয়াতে মই এড কৰিম আপোনালোকে এনেকুৱাকৈ চকলেট কেক খাই ভাল পায়নে বাৰু জনাবচোন আৰু মজি যোৱা কলেৰে এনেকৈ ইজিলি আমি ঘৰতে কেক বনাব পাৰোঁ কল পেলাই নিদি কেতিয়াবা পেলাই দিব লগা হয় কিন্তু পেলাই নিদি এনেকৈ কেক বনাব পাৰোঁ আৰু এতিয়া মই কেৰাহী 5 মিনিট হাই ফ্লেমত গৰম কৰি লৈছোঁ আৰু এতিয়া ইয়াতে এডাল ষ্টেণ্ড দিছোঁ আৰু লগতে মই ধুনীয়াকৈ কেকৰ মিশ্ৰণখিনি ইয়াতে ল' ফ্লেমত ৰাখি গেছ ল' ফ্লেমত ৰাখি 45 মিনিট বা এঘণ্টাৰ কাৰণে এইখিনি সিজিবলৈ এৰি দিম ঢাকন লগাই আৰু ইয়াতে বেক হওঁতে 45 মিনিট বা এঘণ্টা সময় এটা লাগিব আৰু মাজতে মই ঢাকন গুচাই ইয়াতে মই চেৰি কেইটামান ব্যৱহাৰ কৰিম চেৰি অকণমান সৰুকৈ কাটি লৈছোঁ তাৰপিছত এঘণ্টা সময় একেবাৰে গেছ কমাই মই এইখিনি বেক হ'বলৈ এৰি দিম কেক হোৱা সময়খিনি ভাবিছোঁ অকণমান কিবা কিবি ঘৰৰ কাম কৰোঁ প্লাছ অলপ গা ধুওঁ বেটা গা ধুৱাওঁ সেইবোৰ কৰি আহোঁ আৰু তাৰপিছত আপোনালোকক লগ পাই আছোঁ আৰু আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈ চাই থাকিব আৰু ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকলে নতুনকৈ ভিডিঅ'টো চাই আছে তেওঁলোকে এবাৰ ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষতে থকা বেল আইকনটো অল কৰি দিব তেতিয়া আহিব লগা আটাইবোৰ ভিডিঅ' আপোনালোকে চাব পাৰিব তেতিয়াহ'লে আকৌ অকণমান পিছত লগ পাই আছে চাই থাকিব ভিডিঅ'টো হেল্ল' ফ্ৰেণ্ডছ 1 ঘণ্টা হৈ গ'ল আৰু মই কিবা কিবি কাম কৰি আহিলোঁ লগতে চেক কৰিলোঁ কেকটো কি হৈছে এয়া চাওকচোন কিমান ধুনীয়া চকলেট কালাৰ আহিছে দেখিছেনে আৰু মে বি এই কেকটো খাবলৈও ধুনীয়া সোৱাদৰ হ'ব এয়া চাওক 1 ঘণ্টা পিছত মোৰ কেক ৰেডি এতিয়া এইখিনি মই ধুনীয়াকৈ কাটি ল'ম আৰু এয়া চাওক কিমান ধুনীয়া স্পঞ্জি হৈছে আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে এনেকৈ ঘৰতে কেক বনাই চাবচোন কলেৰে আৰু যদি অলৰেডি বনাইছে কমেণ্ট কৰিব এয়া চাওকচোন কিমান ধুনীয়া ছফ্ট হৈছে আৰু এইখিনি মই এতিয়া ধুনীয়াকৈ কাটি লওঁ কেক বনোৱা হৈ গ'ল আচলতে কি ভাবিলোঁ যে মোবাইলটো যিহেতু আহিছে গতিকে ফাৰ্ষ্ট মোবাইলেৰে এটা ভিডিঅ' কৰোঁ মিঠা ৰেচিপিৰ আৰু সেইকাৰণে কেক বনালোঁ আৰু কেনেকুৱা হৈছে ব্ৰাউনিৰ দৰে হৈছে অকণমান দেখিবলৈ আৰু মই টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে আচলতে কলকেইটা অকণমান
বুঝিছে আমি মজা বুলি কও মানে অকনমান ঢিলা হৈ গৈছিলে তো মই ভাবিলো যে মিঠা ৰেচিপি এটাও বনাব লাগে আৰু কেকে বনাই দিও কলৰ কেক হেইটো ভাবিলো আৰু আজিৰ এই ভিডিওটো হৈছে মোৰ নতুন মোবাইলৰে এতিয়া মই কৰি আছো ভিডিও কোৱালিটি কেনেকুৱা আহিছে এতিয়া কবছন আপোনালোক সকলোকে থেংক যিসকলে মোৰ ভিডিও কোৱালিটি বহুত বেয়া হোৱাৰ পিছতো মোৰ ভিডিও চাইছে যিহেতু এতিয়াও মোৰ ভিডিও বহুত আগবঢ়া নাই একেবাৰে কম হয় তথাপিতো যিমানখিনি হৈছে তেওঁলোকে চাই আছে ছাপোৰ্ট কৰি আছে বহুত ভাল লাগিছে আৰু আগলেও ভিডিওসমূহ চাই থাকিব নতুন নতুন কি পাৰো দেখাই যাম আৰু এতিয়া মই টেষ্ট কৰোঁ নহয় জানো মই টেষ্ট কৰাৰ আগত আপোনালোকক প্ৰথম এয়া আপোনালোকৰ কাৰণে আৰু এতিয়া মই টেষ্ট কৰিম বহুত ধুনীয়া লাগিছে এনেকুৱা লাগিছে অকণমান চকলেট চকলেট লাগিছে অকণমান কলৰ ফ্লেভাৰটো আহিছে তেনেকুৱা ধৰণৰ আমি কল পিঠা বনাই খাই পাইছোঁ নহয় কল পিঠা বনালে যেনেকুৱা এটা ফ্লেভাৰ আহে লাইক তেনেকুৱা আহিছে আৰু সন্ধিয়া চাহৰ লগত খাবলৈ খুব ভাল হ'ব বেটা খাবা কেক কিয় আমাৰ বেটাই চকলেট কেক খাই অকণমান বেয়া পায় কিন্তু মোৰ মিষ্টাৰে খুব ভাল পায় আৰু আজি এই কেকটো মই স্পেচিয়েলি মিষ্টাৰৰ কাৰণে বনাইছোঁ আৰু ময়ো ভাল পাওঁ চকলেট কেক বা ব্ৰাউনি তেনেকুৱা সেইকাৰণে যিহেতু নতুন মোবাইল লৈছোঁ গতিকে আৰু লৈছোঁ মানে মিষ্টাৰে দিছে আৰু সেইকাৰণে মোৰ ফালৰ পৰা মিষ্টাৰক সৰু উপহাৰ মেবি মিষ্টাৰে ভাল পাব খাই আজিৰ ভিডিঅ' আছিলে এইখিনিয়ে আৰু আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব তেতিয়াহ'লে আকৌ এটি ভাল ভিডিঅ'লৈ লগ কৰা আপোনাৰে আজিলৈ বাই বাই থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'